नमस्कार, दिस इज नियामिका एंड वेलकम बैक टू माय चैनल। आई होप यू ऑल आर डूइंग वेल। एंड एज यू कैन सी माय फेस लुक्स रियली डल राइट नाउ, इट्स बिकॉज आई हैव एन अप्लाइड एनीथिंग ऑन माय फेस। আজি ভাবিছো যেহেতু ৰঙালী বিহু আহি পাইছে, সো আই থট কি আপোনালোকৰ লগত এটা মেকআপ লুক শ্বেয়াৰ কৰোঁ। ডেফিনেটলি বিহু লুক এটা শ্বেয়াৰ কৰিম, বাট দিছ টাইম মই নকৰোঁ। আজি মই এগৰাকী প্ৰফেচনেল মেকআপ আৰ্টিষ্টক মাতি আনিছোঁ। তাই হৈছে চাওচিন বৰগোহাঁই, এণ্ড লাকিলি তাই মোৰ ৰুমমেটো হয়, সো সেইটো সোনেপে সুহাগা হৈ গ'ল। বাট এনিৱেজ, পিংকি মই আৰু চাওচিন আমি তিনিজনে একেলগে এটা ফ্লেট শ্বেয়াৰ কৰিছোঁ, আৰু তাই প্ৰফেচনেল মেকআপ আৰ্টিষ্ট হয়। এণ্ড তাই নিজৰ এটা পেজ আছে ইনষ্টাগ্ৰামত, মেক অভাৰ বাই চাওচিন। আপোনালোকে ডেফিনেটলি পেজটো চাব পাৰে ইনষ্টাগ্ৰামত, আৰু প্লিজ ফ'ল' হাৰ। আৰু আপোনালোকৰ যদি স্পেচিয়েল অকেজন বা ৱেডিং এণ্ড অল সেইবোৰো যদি আছে, ডেফিনেটলি আপোনালোকে তাইক মাতিব পাৰে। মই সম্পূৰ্ণ ডিটেইলছ আপোনালোকক ডেছক্ৰিপশ্যন বক্সত দি দিম। চ' ইয়া, ডেটছ ইট। চ' এতিয়া আপোনালোকৰ লগত চাওচিনক অলপ চিনাকি কৰাই দিছোঁ। চ' হাই এভৰিৱান, চ' মই আজি নিয়ামিকাৰ ওপৰত এটা ৰঙালী বিহুৰ মেকআপ ট্ৰাই কৰিব বিচাৰিছোঁ। আশা কৰোঁ তাইৰ পচন্দ হয় আৰু আপোনালোকৰো পচন্দ হয়। So without much delay, let's start it. So yeah, আৰু ডেফিনেটলি তাইৰ ৰিল ভিডিঅ' এটাও বনাব, আপোনালোকে তাইৰ পেজত ডেফিনেটলি চাব, বিকজ আমি এইটোৰ লগতে আমি সেই তাইৰ ৰিল ভিডিঅ'টো বনাম। চ' আপোনালোকে ডেফিনেটলি সেইটো চাব। চ' উইদাউট ৱেষ্টিং মোৰ টাইম, লেটছ ষ্টাৰ্ট আৱাৰ মেকআপ। এণ্ড ইটছ গইং টু বি ভেৰি ৰ, অ'কে? একো মানে ধৰি লওক আমি নৰ্মেলি কথা পাতিম বা তেনেকে ধৰণেই বনোৱা হ'ব। চ' উইদাউট ৱেষ্টিং মোৰ টাইম, লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। চ' চুলিখিনি তাই বান্ধি ল'ব কৈছে, কাৰণ যিহেতু মেকআপটো কৰিব, গতিকে চুলিখিনি অহাটো জৰুৰী নহয়। তোমাৰ বক্সটো দেখাই দিবা। চ' গাইজ, মই গোটেই চুলিখিনি পিছফালে লৈ গ'লোঁ। এণ্ড এইফালৰ পৰা বহুত পোহৰ আহিছে, চ' ফেচটো বহুত অইলি লাগিছে, আৰু একো যিহেতু লগোৱা নাই, তাই ক'লে একো লগাব নালাগে। চ' চ' গাইজ, মোৰ মেকআপ ষ্টাৰ্ট হৈছে, লগতে আমি আপোনালোকৰ লগত অলপ কথাও পাতি যাম। এণ্ড স্পেচিয়েলি যিহেতু চোৰ নিজৰ পেজটো আছে, গতিকে তাই নিজৰ পেজৰ কথাও আপোনালোকক অলপ শ্বেয়াৰ কৰিব, যে তাই কেতিয়া কেতিয়া ষ্টাৰ্ট কৰিছিলে, কি চলিছিলে। চ' চোক কৈ যাওঁ, তোমাৰ পেজটো কেতিয়া ষ্টাৰ্ট কৰিছিলা তুমি? চ' মই লাষ্ট লকডাউন টাইমত মই যিহেতু এনেই আছিলোঁ বহি ঘৰতে, তেতিয়াই আই থট এবাউট ক্ৰিয়েটিং আ মেকআপ পেজ। মই বেচিকেলি হাই এণ্ড মেকআপৰ মানে পেজ হিচাপে খুলিছিলোঁ, য'ত মই বেলেগ বেলেগ ক্ৰিয়েটিভ মেকআপৰ মানে সেয়া কৰিছিলোঁ। বাট দেন গডছ প্লেন, মই একো মোৰ নিজৰ একো প্লেন নোহোৱাকৈ আই গট ন'টিছড এণ্ড আই ৱাজ কল্ড ফৰ এ ফটোশ্বুট। চ' মোক মাতিলে আৰু ডেট ৱাজ মাই ফাৰ্ষ্ট প্ৰফেচনেল ৱৰ্ক, আৰু তেতিয়াৰ পৰাই ষ্টাৰ্ট কৰি আছোঁ আৰু লাহে লাহে এটা দুটাকৈ। চ' তাই কেতিয়াও কোৱা, তাই কোৱা মতে তাই কেতিয়াও থ্ৰেডিং কৰা নাই। চ' তাই থ্ৰেডিং নকৰোঁ বহুত বিষায়। চ' লেটছ চি তাই আইব্ৰাউটো কেনেকৈ ফিক্স কৰিব পাৰে। তাই ৰ'ব ৰ'ব, মনত পৰিলে, তাই যিহেতু ৰিল ভিডিঅ' বনাব, গতিকে মই বিনা মেকআপতো লুক এটা দিব লাগিব। চ' ৱেইট, পাহৰিয়ে গৈছিলোঁ। চ' ফটকছে অকণমান এইটো ৰিমুভ কৰি লওঁ, তাই অলৰেডি আইব্ৰ' অকণমান আঁকিছিল, চ' সেইটো ৰিমুভ কৰি লওঁ, ছাডেনলি মনত পৰিলে। এটা ট্ৰেঞ্জেকশ্যন ভিডিঅ'ৰ কাৰণে আমি এটা উইথ মেকআপ উইদাউট মেকআপ এটা ভিডিঅ' লৈ লওঁ। এণ্ড উইদাউট মেকআপটো বহুত বেয়া লাগিব, বাট ইটছ ফাইন। So yes, now we can finally start our makeup. So yes. চ' তাই অলৰেডি আইব্ৰ'জটো কৰা হৈছে, আৰু যিহেতু মই থ্ৰেডিং একদম নকৰোঁ আৰু মোৰ আইব্ৰ' ফিলআপৰ ইমান এক্সপিৰিয়েঞ্চ নাই বা ইমান নকৰোঁ, চ' অলপমান অলপ ৱিয়াৰ্ড লাগিছে, বাট ইটছ অ'কে, পাছত মিলি যাব। গতিকে চাওঁ, তোমাৰ যদি কিবা টিপছ দিবলগীয়া আছে তুমি দিব পাৰা, আইব্ৰ' আগতে যদি কিবা স্পেচিয়েল টিপছ কিবা যদি আছে জনাব পাৰা। মই এইটো টিপ দিব বিচাৰোঁ যে সদায় আইব্ৰ'ৰ যোনটো ষ্টাৰ্টিং সেইটো অলপমান লাইট কৰি এণ্ডিঙৰ ফালে অকণমান ডাৰ্ক কৰিব লাগে, বিকজ যদি আমি
starting up and ending all of it jodi ekhe time rakhu then it looks kind of weird so all of fake lage maybe yeah. so he kane jiman pare so starting point to jinto hoy etu all of light kore last leke dark koribo lage so etu tip number 1 এতিয়া আমাৰ অলৰেডি আইব্রো হৈ গ'ল নেক্সট কি হবা হ'ব এতিয়া আমি আই মেকআপত প্রসিড কৰো আই মেকআপ ওকে লেটস স্টার্ট তো মই লিজত একেবাৰে সিম্পল এটা আই মেকআপ দিছো বিকজ এটো যেহেতু বিহুত ইমান হেভি মেকআপ নকৰে সো মই এটাই কালৰ কৰিছো जिमान पारे मैं न्यूट्रल एंड लाइट हम मैं जाते और इजी है केरी कर टाइम आज आई लैसेसो लगे मैं आगे के आई लैसेस लगवा ना सो आई डोंट नो कैने लगे लेट्स होप भाले लगे जाते म्यूजिक वीडियो मेरी मा और सेकेंड मैं तमिल गान नॉर्थ ईस्ट शूटिंग कमिंग 14th अप्रैल रिलीज हम ओके बहुत जल्दी मान्थते रिलीज हम और चांस बहुत जगह बहुत धुनिया धुनिया जगह फुरीब पाई अपने तक जो फलो कर पर्सनल अकाउंट मैं दीम आपके फलो कर देख तक इन जगह घूरब पाए इन धुनिया धुनिया एक्साइटिंग प्लेस जाए कमरों तबसे सो सो भल कथा है सो भल लगे आई एम श्योर तुम कम बहुत भल पाइसा और Yes, I totally enjoy my work. आरो plus point तो जब मैं इमान धुनिया धुनिया जगह फुरी बो पाई सो। So hey to best. Obviously भाल के जो भी trip बताओ पाई जाए लोगों ने धुनिया जगह फुरी बो पाले ताच्छा और की लगे मान हम लोग हैं ने। So बारो ठीक है सेटिया मैं जेटो I तो अमार होए गए से almost. Let us proceed to the face part. अलमोस्ट हो गई है फेस तो और ब्लाश और हाइलाइटर बाकी है सो मैं टिप दी विचार इट्स अ न्यू ट्रेंड इन 2021 आम ब्लाश तो आगते जनेक जस्ट एक पोर्शन करो आजिकाल मैं इट्स कल लिफ्टिंग ब्लाश टेक्निक सो एक बस्तु तो मैं यार स्टार्ट कर ऊपर लेके जाए सो देट फेस तो मैं मोर लिफ्टेड और स्कल्पटेड लगे सो टिप नम्बर टिप क्या भल्के शुनी लग सो आगे जो कब लगे मजदूर घोल के बट इनके दिया है जाते फेस तो जो ऊख मैं इलंगेट मैं फेस तो दीघल लिफ्टेड सो हेतु मन रखे सो फाइनली आमार लुक टू कम्प्लीट होइसे हेयर मेकअप एंड कस्ट्यूम एवरीथिंग वी आर डन विद इट सो एटा आमी फाइनल लुक टू रिवील करबो बिचारिसो
guys, here is my final look and I absolutely love it. And all thanks to Chauchinta ki man dhuniya makeup kore aji finally moi nije personally paisu because ketia mor pata makeup experiment korna chilo. This is the first time and I absolutely love it. It looks so nice and bihu jehetu already pale hi and I'm really sorry guys mor prottekto bostu nai bihu related ya jekhini asile tare pai olop tani tuni olop man je koribo paisu korisu. तो जिमान पारिसो आमी चेष्टा करिसो मेकअप लुक तो देखा बोले एंड आई होप यू एन्जॉयड द वीडियो एंड ऑल थैंक्स टू चाउचिन एंड प्लीज आपनलके तार पेजले गो आपनलके रियल वीडियो तो लाइक करबो प्लीज सपोर्ट करबो एंड डेफिनेटली आपनलकर स्पेशल ओकेजन बा वेडिंग एंड ऑल विभिन्न गन शूटिंग बा किबा थाकिरो डेफिनेटली कांटेक्ट करबो पारे सो डिटेल्स मोर दी दिम सो या दैट्स अबाउट इट एंड आई होप यू हैड अ ग्रेट टाइम विथ अस एंड आपनलक रंगाली बिहुर खुबेसा आगतिया कय जनाइसु एंड या दैट्स अबाउट इट एंड आई विल सी यू इन माय नेक्स्ट वीडियो टिल देन टेक केयर एंड बाय.